नमस्कार एटा गुरुत्वपूर्ण खबरों सहिते स्टूडियोत मय मुन्मी गुवाहाटीत उपस्थित हल केन्द्रीय रेल मंत्री अश्विनी वैष्णव गुवाहाटीत उपस्थित हो अखमर साहर हुआत लले केन्द्रीय रेल मंत्री गराकिए आरु अखमर साहर हुआत लै तेउ कले जे अखमर साह अखमर गुंध অসমৰ সাহৰ হুৱাত লৈ মন্তমুগ্ধ কেন্দ্ৰীয় ৰেল মন্ত্ৰী গৰাকী মঙলবাৰে নিখা গুৱাহাটীৰ ৰেল ষ্টেচনত উপস্থিত হয় কেন্দ্ৰীয় ৰেল মন্ত্ৰী অশ্বিনী বৈষ্ণৱ অসমৰ সাহৰ হুৱাতত মন্তমুগ্ধ হ'ল কেন্দ্ৰীয় ৰেল মন্ত্ৰী গৰাকী কেৱল হুৱাত লুৱাই নহয় অসমৰ সাহক অসমৰ গুণ্ঠ বুলিও মন্তব্য কৰে কেন্দ্ৰীয় ৰেল মন্ত্ৰী গৰাকীয়ে আৰু মঙলবাৰে নিখা গুৱাহাটীৰ ৰেলৱে ষ্টেচনত উপস্থিত হয় অশ্বিনী বৈষ্ণৱ মন্ত্ৰী গৰাকীয়ে পৰিদৰ্শন কৰে ৰেল ষ্টেচনটো আৰু ষ্টেচনটো পরিষ্কার আৰু সুৰক্ষিত সুবিধাসমূহ নিৰীক্ষণ কৰি তেওঁ সন্তোষ প্ৰকাশ কৰে আৰু লগতে ষ্টেচনটো আন আন উন্নয়নৰ দিশসমূহৰ ওপৰত তেওঁ গুৰুত্ব দিয়ে আৰু মঙলবাৰে নিশা গুৱাহাটীত ৰেল ষ্টেচনত উপস্থিত হয় কেন্দ্ৰীয় ৰেল মন্ত্ৰী অশ্বিনী বৈষ্ণৱ গুৱাহাটীত উপস্থিত হৈ অসমৰ সাহৰ হুৱাত ললে কেন্দ্ৰীয় ৰেল মন্ত্ৰী গৰাকীয়ে অসমৰ সাহ হুৱাত লৈ মন্তমুগ্ধ হৈ পৰিল কেন্দ্ৰীয় ৰেল মন্ত্ৰী অশ্বিনী বৈষ্ণৱ আৰু কেৱল অসমৰ সাহৰ হুৱাত লৈ নহয় তেওঁ অসমৰ সাহক অসমৰ গুণ্ঠ বুলিও মন্তব্য কৰে কেন্দ্ৰীয় ৰেল মন্ত্ৰী অশ্বিনী বৈষ্ণৱে আৰু মন্ত্ৰীগৰাকীয়ে পৰিদৰ্শন কৰে ৰেল ষ্টেচনটো মঙলবাৰে গুৱাহাটীৰ ৰেলৱে ষ্টেচনত উপস্থিত হয় অশ্বিনী বৈষ্ণৱ ষ্টেচনটোৰ পৰিষ্কাৰ আৰু সুৰক্ষিত সুবিধাসমূহ নিৰীক্ষণ কৰি তেওঁ সন্তোষ প্ৰকাশ কৰে লগতে ষ্টেচনটো আন আন উন্নয়নৰ দিশসমূহৰ ওপৰতো গুৰুত্ব আৰোপ কৰে কেন্দ্ৰীয় ৰেল মন্ত্ৰীগৰাকীয়ে Thank you.